কাৰ্যত কথাই শব্দ খা তই নিজৰে মৃত্যু নিজেই কৰি সব নাজানো নেকি জাতি সমৰ্ষণে তোক মই সেই উপদেশ তুৰন্ত তই মোৰ সন্মুখৰ পৰা বিলম্বই অতবিখিনি অৱন্তী ৰাজপুত্ৰ মোৰ সত্যবান তোৰ অত্যাচাৰত পিতৃ মোৰ দৈমতখেনে দুই চকু হেৰুৱাই বনে বনে কৰিছো ভ্ৰমণ আৰু তাৰ আজি উপযুক্ত প্ৰতিশোধ ল'বৰ বাবে তোৰ সন্মুখত হৈছো উপস্থিত সাৱধান সাৱধান তই যুদ্ধৰ কাৰণে তই তেন্তে সেই অন্থৰ মথেৰ পুত্ৰ সত্যবান বহুদিন ধৰি তোকে মই আছিলো বিচাৰি ভাগ্য বলে পালো আজি তোক মূৰ্খ কৰি তোক সন্মুখ সমানে স্কন্ধ কৰিব দিয়া মন্দিৰ ৰাজসিংহাসন হাতত পৰশুলয়া বীৰ সত্যবান হাতত পৰশুলয়া বীৰ সত্যবান আৰম্ভিলা মহাযুদ্ধয়ে অতিকে উগ্ৰসেন পলাই পেলাগিলা সামাজিক লোকে দাগিলে হৰি হৰি বোলা যুৱতী তুমি এতিয়া বিপদমুক্ত নিজ গৃহলৈ উভতি যোৱা হে কুমাৰ শুনি দেৱতা মানৱ কিবা গন্ধৰ্বপৃণ্যই দিয়ক আপোনাৰ সত্য পৰিচয় আপোনাৰ পৰিচয় পিনে নাথাকিলতে মই নিষ্ক্ৰিয়লৈ আৰু মোৰ পৰিচয় শুনক মস্তৰাজ কন্যা মই নাম সাবিত্ৰী শুনা তেন্তে সাবিত্ৰী মোৰ সত্য পৰিচয় পিতৃ মোৰ দৈমত হেন অৱন্তী ৰাজন উগ্ৰসেনৰ নিষ্ঠুৰ অত্যাচাৰত দুই চকু হেৰুৱাই অৱন্তী ৰাজ সিংহাসন আজি বনে বনে কৰিছো ভ্ৰমণ আজি মই বনবাসী পিতৃ মাতৃৰ লগত হে যুৱক আপুনি মোৰ প্ৰাণৰ দেৱতা দুখিনীৰ এই পৰমাল্য গ্ৰহণ কৰি অভাগিনীক প্ৰাণ ভিক্ষা দিয়ক আজি মোক ভাইচাৰূপে গ্ৰহণ কৰক নাই
কৰিব নোৱাৰো। বৰবাসী মই তোমাক কিদৰে কৰিম পালন? যোৱা সাবিত্ৰী সেই আশা নানিব মনত। কি ক'লে পাননা? আপুনি মোৰ নকৰে গ্ৰহণ বহুদিনৰ পৰাই হৃদয়ত অকৃত্ৰিম প্ৰেম ৰাখি পূজা সপোন দিন ৰাতি মোৰ কি আশা নিৰৰ্থক হৈ যাব? দেৱৰ একোটা কোৱাকে মিছা হৈ যাব? নাই নাই নহয়, আপোনাৰ পবিত্ৰ নামতে সাবিত্ৰীয়ে সতী ধৰ্ম ৰক্ষা কৰি নিষ্পাণ আতিথ্যম বিসৰ্জন। সাবিত্ৰী তোমাৰ বাক্য সৰগত কৰি তোমাক মই কৰিম গ্ৰহণ। মাথো এতিয়া যোৱা, ময়ো যাওঁ দুৰাত্মক উগ্ৰসেনক বিচাৰি। যাওঁ নাথ, উগ্ৰসেনক পৰাজয় কৰি পিতাক মুক্ত কৰকগৈ। লওক নাথ, যাত্ৰাৰ বেলাত এই পুষ্পমালা ধৰি বিজয়ী হ'ব। ওঠ সাবিত্ৰী, আজি এই সৌভাগ্যখনত তোমাক পত্নীৰূপে কৰি গ্ৰহণ। যাওঁ মই নিষ্কৰ্তব্য। যাওক প্ৰভু।